Hello everyone, hello students. Kunba jone comment diseo, sir online batch lobo asol science or yes, for that you will have to yes, this video is obviously powered by Adhyan. So tomaloge Adhyanor amar coaching center to details koi dia hobo, tomaloge tate ahi pele information you all can gather from there and yes, science or keneke ki hoy tomaloge tate gom paba. ইতিমধ্যে আৰ্টছ আৰু কমাৰ্চৰ অলৰেডি ষ্টাৰ্ট হৈ গৈছে বাকি yes বাকি ডিটেইলছ খিনি তোমালোকে কোচিং চেণ্টাৰত আহি পেলে ভালকে আমাৰ ফেকাল্টিজৰ পৰা গম পাবা ওকে আজিৰ এইটো লাইভত অহা এটা বিশেষ কাৰণ আছে কাৰণটো হৈছে there has been a lot of issues that has been going on from the past 1 week okay মই ৰিলছত চাইছো বা আমাৰ যিখিনি ছ'চিয়েল মিডিয়াৰ থ্ৰুদিও গম পাইছো নিউজতো গম পাইছো এটা বহুত ডাঙৰ ইনচিডেণ্ট হৈছে যোনটো ইনচিডেণ্ট মই ফ'কাছ কৰিব বিচাৰিছো এণ্ড ইনচিডেণ্টটো হৈছে the NEET paper has been leaked. NEET, যোনটো exam হয়, that paper has been leaked. এতিয়া বহুত ইউটিউব ভিডিঅ'জ চাইছো বা বহুত ছ'চিয়েল মিডিয়া কণ্টেণ্ট চাইছো য'ত মানুহে they are criticizing the organizing body যোনে কণ্ডাক্ট কৰিছে এক্সামটো বা যাৰ থ্ৰুদি এক্সামটো হ'ব লাগিছিল তেওঁলোকক ক্ৰিটিচাইজ কৰিছে বহুত গালি দিছে কিবা হৈছে এণ্ড বহুতখিনি লাইক pros and cons ওলাইছে যে আৰু লাইক they have seen the trend on how it happened, what happened, consequences বোৰ কি হৈছে সেইবোৰ চাইছে for that I am not here. I am not here to like criticize anybody here. মই NTA গালি দিব অহা নাই মই নিটৰ পেপাৰটো কিয় লিক হ'ল কেনেকৈ লিক হ'ল মেইন একিউজড কোন হয় সেইবোৰ মই ক'ব অহা নাই ইতিমধ্যে ছ'চিয়েল মিডিয়াত অলৰেডি এইবিলাক কথা আপোনালোকে বা তোমালোকে গম পোৱা I am here to represent the student community because মই নিজে এজন ষ্টুডেণ্ট হয় okay I was a student, I am a student, I will always be a student আৰু ষ্টুডেণ্ট এজনৰ লাইফত যেতিয়া এনেকুৱা ডিছৰাপশ্যন কিছুমান আহে সাইকোলজিকেলি তেওঁলোকে বহুত বাৰ্ডেন সহিব লগা হয় okay so today I will be talking about the very prime cause যোনটো ষ্টুডেণ্টে বাৰ্ডেনটো বেয়াৰ কৰিব লগা হৈছে ৰাইট এতিয়া এক্সাম দিয়া মানুহ এটাইহে গম পায় বা প্ৰিপেৰেশ্যন কৰি থকা মানুহ এটাইহে গম পায় যে কি কি কনচিকুৱেঞ্চ ফেচ কৰিব লগা হৈছে ৰাইট কাৰণ আল্টিমেটলি ষ্টুডেণ্টে এক্সামটো দিব লাগিব ইমান বছৰে যে প্ৰিপেয়াৰ কৰিলোঁ লাষ্ট 2 yearsৰ পৰা বা কিছুমানে লাষ্ট 1 yearৰ পৰা এই বস্তুটো কৰি আছে লাষ্ট মোমেণ্টত গম পাইছে যে পেপাৰ লিক হৈছে উইচ ইজ নট ইভেন দেয়াৰ ফল্ট ৰাইট ষ্টুডেণ্টৰ কি ভুল আছিলে but consequences to ultimately student face koribo laga hoise right so today I'm here to talk about the psychological coping strategy mane ki hoy moi koi asu okay etia bahut gyan dibo ahibo tumalok je toy etu kor hetu kor रील स्क्रॉल कर বা এটু কর হেটু কর বহুত নানা ধৰণৰ তেওঁলোকে এডভাইস দিব আহিব I am not here to give you an advice. I am here to give you a scientific based approach. যোনটো actually psychology আমি coping strategy বুলি কওঁ okay coping strategy কি হয় এটা strategy suppose কিবা এটা incident হৈ গ'ল scientifically বা evidence based proof এটা আছে যে এইখিনি কৰিলে somewhat you will feel de-stressed বা you will feel relaxed okay so মই এনেকে জাস্ট উৰা বাতৰি বা ওপৰত এনে ক'ব অহা নাই বস্তুটো these are scientific methods coping strategies এটা like actual method হয় য'ত আমি নিজকে ৰিলেক্স কৰিব পাৰো বা কাম কৰি ৰাখিব পাৰো ৰাইট so ultimately কথাটো হ'ল যে ষ্টুডেণ্টছে যিহেতু বাৰ্ডেনটো পাই আছে ষ্টুডেণ্টৰ ওপৰতে গাত আহিছে বস্তুটো ষ্টুডেণ্টে এইখিনি বস্তু কৰিব লাগিব because as I already said I am not here to criticize anybody কিয় হল কেনেকে হল হৈ গল ultimately ষ্টুডেণ্টে কৰিব লাগিব বস্তুখিনি so I am talking about the SWA an evidence based toolkit to regain focus and regulate stress after the NEET UG 2006 cancellation আৰু এটা কথা মই ক্লিয়াৰ কৰি দিব ওলাইছো this is not only for NEET UG students okay যোনে যোনে ভিডিওটো চাই আছা বা পিছত আপলোড হোৱাৰ পিছত চাবা I am not only talking about this thing NEETৰ লগত এইটো বস্তু হ'ল ফাৰ্ডাৰ কিবা যদি হ'ব পাৰে লাইফত বা এনি ষ্ট্ৰেছফুল ইভেন্ট দ্যাট অকাৰ্ছ ইন ইয়োৰ লাইফ এই বস্তুকেইটা যোনকেইটা মই ডিছকাছ কৰিম কোপিং ষ্ট্ৰেটেজিজ ইট উইল অলৱেজ হেল্প ইউ এণ্ড লাইক এইকেইটা চাইণ্টিফিক মেথডছ হয় চাইণ্টিফিক এভিডেন্স বেছড হয় এইকেইটা কৰিলে তোমালোকে ৰিলিফ পাবাই বা চামৱাট তোমালোকে কোপ কৰিব পাৰিবা এণ্ড ইফ ইউ ফিল লাইক কোপিং তোমালোকৰ ষ্ট্ৰেটেজিটো আৰু বহুত কমি আহি আছে বা ফাৰ্ডাৰ হেল্প হোৱা নাই দেন ইউ কেন ৰিচ আউট প্ৰফেচনেল হেল্প তাতে তেওঁলোকে তোমালোকক বেলেগ হেল্প দিব ধৰিব বাট
টুডে মই জেনেৰেলি এটা পিকচাৰ ক'ব বিচাৰিছোঁ, নট অনলি নিট ইউ জি, মই নিজেও যেতিয়া CBSE বৰ্ড এক্সাম দিছিলোঁ, এগেইন আই এম নট হিয়াৰ টু ক্ৰিটিচাইজ CBSE বৰ্ড এক্সাম দিছিলোঁ, মই মেথছ বহুত বেয়া পাইছিলোঁ। মই মেথছ এক্সাম লাষ্ট এক্সাম আছিলে সেই বছৰে, একজেক্টলি somebody wrote, য়েছ, বিৰিক, হি ৰোট যে মাষ্টাৰ মুভিখনতো এই বস্তুটোৱে দেখাইছিলে একজেক্টলি। নাও হি ইজ দ্য চিফ মিনিষ্টাৰ বিজয় থেলাপাতি। চ' য়েছ, এই বস্তুটো তাতে ডিছকাছ হৈছিলে বস্তুটো, কাৰেক্ট। আই এম গ্লেড ইউ পইণ্টেড ইট আউট। চ' what I was saying is like, মই যেতিয়া মেথছ এক্সাম মই বহুত বেয়া পাইছিলোঁ, মেথছ পঢ়ি বহুত বেয়া পাইছিলোঁ, লাষ্ট এক্সাম আছিলে মেথছৰ, সিদিনাখন মই গ'লোঁ, মই ভাবিছোঁ আজিৰ পৰা লাইফত মেথছ নালাৰো আৰু। গ'লোঁ, এক্সাম দি আহিছোঁ, ঘৰত শুইছোঁ, শুই উঠাৰ পিছত মানে ঘৰত হাল্লা লাগি আছে, কি হ'ল? মাই মম ছেড দ্য পেপাৰ হেজ বিন লিকড, মেথছৰ পেপাৰ লিক হৈ গ'ল, তহঁতে আকৌ ৰিটেষ্ট দিব লাগিব। সেই চিনেৰিঅ'টোত লাইক আই কুড লাইক ইমেজিন মাইছেল্ফ যে মই কি ফিল কৰি আছিলোঁ বস্তুটো। ডেট ইজ ৱাই আই কেন ৰিলেট টু অল দ্য ষ্টুডেণ্টছ অফ নিট ইউ জি দিছ টাইম। তেওঁলোকে কি ফিল কৰি আছে, বিকজ আই ৱাজ অলছ' ইন ডেট চিটুৱেশ্যন ওৱান্স। বিকজ তেতিয়া মই এইবিলাক বস্তু নাজানিছিলোঁ। আফটাৰ ডেট আই চ'জ টু পাৰ্চিউ চাইক'লজি, তাৰপিছত মই এইখিনি বস্তু শিকিছোঁ। বাট টুডে এই লাইফটোৰ পৰা জৰিয়তে মই এইটো ট্ৰাই কৰিব বিচাৰিছোঁ যে যোনবোৰ ষ্টুডেণ্টে এইবোৰ বস্তু ফেচ কৰি আছে, দে গেট চাম হেল্প। অ'কে, চ' ডিজাইন ফৰ নট অনলি অল দিছ, অ'কে, নট অনলি 2.28 মিলিয়ন এক্সপিৰিয়েঞ্চ, তেওঁলোকৰ কথাই ইয়াতে মই নকওঁ। বাট ষ্ট্ৰেছ চবৰে হ'ব পাৰে, ষ্ট্ৰেছৰ ৰিজনো বেলেগ বেলেগ হ'ব পাৰে, বাট this will help you to actually cope up. All right, so see, যেতিয়া তোমালোকে প্ৰিপাৰেশ্যন কৰা, ৰাইট, এক্সামৰ কাৰণে, I'm so sorry, see, হা, আমি যেতিয়া ফাৰ্ষ্ট প্ৰিপাৰেশ্যন কৰোঁ, প্ৰেপ মোডত আমি ফুল অন থাকোঁ, ৰাইট। প্ৰিপাৰেশ্যন কৰাৰ পিছত ছাডেন কেঞ্চেলেশ্যন যেতিয়া হৈ যায়, তেতিয়া আমাৰ কি হয়, সেই একাডেমিক যোনটো ডিছৰাপশ্যন হৈ যায়, খেলি মেলি হৈ যায় বস্তুটো, তেতিয়া তোমাৰ কি হৈ যায়, ইয়ৰ নাৰ্ভাছ ছিষ্টেম হেজ বিন হাইজেক। নাৰ্ভাছ ছিষ্টেমটোত এনেকুৱা এটা ষ্ট্ৰেইন পৰে আমাৰ, ইটছ লাইক ইট ফিলছ ভেৰি ডিফিকাল্ট টু কোপ আপ, ৰাইট। The sudden cancellation of NEET UG 2006 has thrown millions into academic limbo, of course, triggering acute physiological and psychological distress. You aren't tired, you are biologically depleted. কাৰণ ইমান দিনৰ পৰা তেওঁলোকে কৰি কৰি আহি আছে বস্তুটো, suddenly এইটো বস্তু হৈ গ'ল। So moving suddenly from recovery mode back into high stakes preparation creates massive cognitive friction. তোমালোকে এটা বস্তু প্ৰিপেয়াৰ কৰি আছিলা, গ'ল, তোমালোকেতো ৰিলেক্স হৈ গৈছিলা, এক্সাম দি আহিলোঁ, now I'm waiting for results. Now you see that the paper has been leaked, you have to prepare again. হ'লনে, হাই ষ্টেক এটাত গুচি গ'ল বস্তুটো। তেতিয়া কি হয়, now I will directly go to the coping strategies. See, I'll tell you one thing, what you feel, the clinical reality আৰু target system. Okay, আমি কি ফিল কৰি আছোঁ সেই বস্তুটো, see, physical exhaustion and sudden insomnia, obviously বহুতৰ টোপনি নোহোৱা হৈছে, sudden exhaustion হৈছে। ক্লিনিকেল ৰিয়েলিটিটো কি হৈছে, তোমালোকৰ বডিত এলিভেটেড কৰ্টিচল এণ্ড এড্ৰেনেলিন, ফ্লাইট অৰ ফাইট হৰমনটো বডি ইজ ৰিলিজিং, এইটো ক্লিনিকেল ৰিয়েলিটিটো হয়। অ'কে, টাৰ্গেট ছিষ্টেমটো হৈছে বডি, তোমালোকৰ ফিজিকেল এক্সজশ্যন হ'ব বডিটোত মুভ কৰোঁতে, বা মে বি ইউ ফিল ডিপ্লিটেড, একদম মানে মন যোৱা নাই আৰু, ৰাইট। আই এম আ ফেইলিয়াৰ এণ্ড আইডেণ্টিটি ক্ৰাইচিছ, চবৰে সেইটো আহিবই, থট সেইটো আহিবই, অহাটো বহুত স্বাভাৱিক। অ'কে, সেইটোত কি হয়, ক্লিনিকেল ৰিয়েলিটিটো মৰেল ইঞ্জুৰি এণ্ড চাংক কষ্ট এংজাইটি, এংচিয়াছ হৈ যাবা তোমালোকে, ৰাইট, মৰেলিটিটো ডাউন হৈ যাব তোমালোকৰ, হৈছে বহুতৰ ইতিমধ্যে। চ' এইটো তোমাৰ মাইণ্ডটোক এফেক্ট কৰি আছে। পেৰালাইজিং অভাৰ থিংকিং এণ্ড টোটেল লছ অফ ফ'কাছ, অবভিয়াছলি আকৌ সেই ফ'কাছটো বা মোমেণ্টাম আনাটো তোমালোকৰ বহুত লাইক ইট উইল বি ভেৰি হাৰ্ড ফৰ ইউ অল। চ' ক্লিনিকেল ৰিয়েলিটিটো কি হৈছে, তোমালোকৰ কগনিটিভ ফেটিগ এণ্ড ষ্টাৰ্টিং ফ্ৰিকশ্যন, কগনিটিভ তোমালোকৰ ফেটিগ হৈ গৈছে, মেণ্টেলি ইউ অল আৰ ড্ৰেইনড। কাৰণ এতিয়া এক্সামৰ কথাই ফ'কাছ কৰিম নে লাইক মই এতিয়া আকৌ প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিম। এণ্ড থেংকফুলি তেওঁলোকে আকৌ এটা ডেট দিছে, আই উড লাইক টু টেল ইউ, 21st June, I think, yes. Yes, I feel it's 21st June.
চ' শিডিউল ওলাই গৈছে সেইমতেদি এতিয়া আকৌ বহুতৰ পেনিক হ'ব যে ইমান কম টাইমত এতিয়া কেনেকুৱা বা পেপাৰ আহে বাট আই এম হিয়াৰ টু হেল্প ইউ নট একাডেমিকেলি নীটৰ কেনেকৈ প্ৰিপেয়াৰ কৰিবা তোমালোকে মোতকৈ বেছি ভালকৈ জানা বাট আই এম হিয়াৰ টু টেল ইউ চি হাউ ইউ কেন stop the flight or fight response in real time okay এই fight or flight যোনটো আমাৰ হৈ থাকে physiological symptom টো তাতে কি হয় your body is in a constant like threat এটাত থাকে either fight কৰিম বা flight কৰিম পলাম প্ৰবলেমটোৰ পৰা এটা বহুত ধুনীয়া কনসেপ্ট এটা আছে it's a proven concept the physiological sigh বুলি কয় it truly focuses on your breathing techniques okay etu physiological sigh mane hoise tomar breathing technique এই ব্ৰিডিং টেকনিকটো কেনেকৈ কৰে মই তোমাক কৈ আছোঁ ভালকৈ অ'কে চি thrust back into high stress your body spikes with cortisol and adrenaline okay standard deep breathing is too slow standard যোনটো আমি নৰ্মেল উশাহ নিশাহ লওঁ it is too slow to like তোমালোকক ৰিকভাৰী কৰোঁতে it will not help you like get there fast পটককৈ ৰিকভাৰী নকৰে এইটো বস্তু studied extensively by Stanford's etu eta proven fact hoy okay the sigh utilizes a double inhale specific action reinflates collapsed alveoli maximizing CO2 clearance and instantly triggering the parasympathetic nervous system to lower your heart rate so মই আৰু এটা বস্তু শিকিছিলোঁ during my college days when I was doing my internship তাতে কি হয় you have to do like inhalation 3-5-3 rule কিবা এটা আছিলে yes there তোমালোকে উশাহ ল'বা slowly 3 seconds বা 4 seconds আমি breathe in কৰিলো 4 seconds আমি হেক কৰিলো breathing to আমি 3 seconds বা 2 seconds এটা pause দিম then we will breathe out again in 4 seconds through our mouth okay হেতু এটা standard technique হয় ইয়াতে see deep inhale through the nose complete 2 to 3 cycles sequentially okay দুটা তিনটা cycles আমি sequentially কৰিব লাগিব deep inhale through the nose pop a second shorter inhale to open alveoli ললো না উশাহটো তাৰপিছত আকৌ এটা এনেকৈ ললো then slowly exhale through the mouth until empty এইটো এটা টেকনিক হয় উশাহ ললো তাৰপিছত আকৌ এটা এইটো কৰিলো it's a very studied process হয় এইটো মই এনে কোৱা নাই কিন্তু scientifically and psychologically this helps you even examination stress যেতিয়া হৈ থাকে বা sudden performance এটা দিব লগা হ'ল this helps okay deploy this instantly when your heart rate spikes whether you are looking at NEET news updates or opening terrifying syllabus chapter এইখিনি মেথড তোমালোকে ফলো কৰা একদম বঢ়িয়াকে স্পাইক ডাউন হ'বই হ'ব ওকে proven হয় এইটো এটা বস্তু examination stress হওক বা NEETৰ সেইকাৰণে ফ'কাছ কৰি আছো because this is trending now NEET হৈ আছে বস্তুটো okay detaching your identity এইটোত কি হয় আমি চাম see detaching your identity from the exam আমি এটাও মনত ৰাখিব লাগিব যে exam is just a part of our life exam is not your entire life that exam will not decide your self worth exam to তোমাৰ লাইফৰ এটা পাৰ্ট হয় okay so acceptance and commitment therapy ACT you feel morally injured of course because your identity has fused with a single exam এই NEETৰ কাৰণে obviously চবৰে হ'ব এইটো NEET হওক UPSC হওক আমি সেই এক্সামটোৰ লগত নিজৰ আইডেন্টিটিটো আমি অ্যাটাচ কৰি দিওঁ okay when the exam process is compromised it feels like a personal theft of course এই মোৰ লগতে হৈছে এনেকুৱা বা বস্তুটো এই ৰাম মোৰ লগতে এনেকুৱা বেয়া এনেকুৱা হৈ গৈছে বস্তুটো it feels like that your years of sacrifice has been gone to waste right ACT uses cognitive diffusion to break this bond curing sunk cost anxiety and restoring mental resilience okay so step 1 to কি কোৱা হৈছে my self worth identity crisis NEET outcome আমি সেপাৰেট কৰিব লাগিব NEET outcome আৰু self worth to it's a separate entity নিজৰ self worth to আমি সাইড কৰিম NEET outcome to আমি সাইড কৰিম মই এজন মানুহ হয় মই এজন সেপাৰেট মানুহ হয় ব্যক্তি এজন হয় মোৰ নিজৰ লাইফ এটা আছে NEET এটা সেপাৰেট entity হয় that will not decide who I will or who how I am behaving or who I am okay
Of course পিছত তোমালোকে সেইটো এক্সাম ক্ৰেক কৰিলে it will decide your self worth, but সেই exam is just a part of your life. You have to remember that also, right? See, আমি shift কৰিব লাগিব বস্তুটো, shifting from paralyzing thoughts to committed actions. The diffusion script, আমি কি ভাবিলো নিজৰ ওপৰত I am a failure, সেইটো নাভাবি আমি কি কৰিব লাগিব, we have to remember that I am having the thought that I am a failure. You are not a failure. Statement to আমি সলাই ক'ব লাগিব, because words are very powerful. Words have deep meanings. সেই বস্তুটো যেতিয়া attach হৈ যায় তোমাৰ লগত, they can create anything in your life. তুমি নিজক সেইখিনি বিশ্বাস দিব লাগিব. See, statement to difference so I am a failure, I am having thoughts that I am a failure. Hold the differentiation to creates a psychological gap. Don't embody the emotion, observe it. Ki feel kori asa, you have to be aware of your emotion. Okay, see, values versus goals. Goal to ki hoy, becoming a doctor, conditional, easily disrupted. Okay, value to ki hoy, being a person who helps others, permanent, unbreakable. তুমি তোমাৰ গোলটোতকে নিজৰ ভ্যালুটো বেছিকে চোৱা. Okay, becoming a doctor, তোমাৰ গোলটো হৈছে being a doctor, but তুমি সেই বস্তুটোৰ লগত ভ্যালু এটা attach কৰি দিয়া, being a person who helps others. Okay, that will help you like create a particular distinction between the value and the goal. Then your self-worth to you all can trace it back. Okay, commit to one small non-exam task daily that aligns with your core values. Helping a peer or prioritizing physical fitness proves your worth exists outside the testing center. এনেকুৱা কিছুমানো কাম কৰিব লাগিব যোনটো সেই ভ্যালুটোৰ লগত এটাচ হৈ আছে তোমাৰ. ডক্টৰে কি কৰে, they help people. Try to do something out of the box. Try to do something that is like aligned with your main goal. Helping a person, এনেই help কৰিলা কাৰোবাক, physical workout কৰিলা, নিজৰ এটা identity separately. You have to see that your identity is a separate thing rather than your like actual goal. Okay, so সেই বস্তুটো আমি ensure কৰিব লাগিব. Right, next, bypassing depleted bypassing a depleted prefrontal cortex. Of course, prefrontal cortex is the part where your area gets affected যেতিয়া এনেকুৱা এটা বস্তু situation হয়. Implementation intention pioneered by Peter Gollwitzer. He was the pioneer of this. Attempting to restart a 12 to 15 hour study schedule causes extreme cognitive fatigue. তুমি এনেকে বিশ্বাস নকৰিবা যে বস্তুটো লাইক ইমানখিনি হাৰ্ড টাস্ক আমি একদিনতে কৰিব লাগিব, নহয়. Okay, this technique automizes goal directed behavior entirely, offloading to heavy lifting of extreme. Sorry, this technique automates goal directed behavior, entirely offloading the heavy lifting of decision making from your exhausted prefrontal cortex. Okay, see, if then planning কৰিব লাগিব আমি. The if then planning algorithm. Step 1, identify the specific high anxiety trigger that causes you to freeze. কিয় হৈ আছে বস্তুটো তোমাৰ লগত, ফ্ৰিজিং যে হৈছে বা ভয়টো লাগি আছে তোমালোকৰ, why it is happening. You have to identify the specific high anxiety trigger. Okay, program the pre-planned response to bypass decision fatigue. এটো কেনেকে হয়, see, trigger anxiety causing trigger টো আছে, if it occurs then I will do this. See, example to if I feel overwhelmed by physics retest date uncertainty, then I will complete exactly 5 MCQs practice question from a chapter I already know well to regain momentum. See, এইটো এটা টেকনিক হয়. ট্ৰিগাৰিং ইভেণ্ট এটা তোমাৰ আহি আছে মাথাত যে মই ফিজিক্সৰ কাৰণে প্ৰিপেয়াৰ কৰা নাই, কি কৰোঁ, লগে লগে যোনটো এটা জানা চেপ্টাৰ হয় সেইটোৰ পৰা ওলাই লগে লগে 5টা MCQ চল্ভ কৰি দিম. সেইটো এক্সাম্পল দিয়া হৈছে ইয়াতে. অল ৰাইট, চ' যিকোনো টাইপ অফ এংজাইটি হওক, অ'কে, যদি আহি আছে সেইটো এংজাইটি, ছাপ'জ এইটো চেপ্টাৰ পৰা নাই বা এইটোৰ ওপৰত যদি এনেকুৱা হয়, ইফ এনেকুৱা হয়, লগে লগে সেইটো ছাবজেক্ট ওলাই আমি ডিষ্টৰ্ট কৰিব লাগিব বস্তুটো. চেপ্টাৰটো ওলাই পেলাই লগে লগে আমি জানা চেপ্টাৰ এটা ওলাই পেলাই সেইটো ছাবজেক্টৰে 5টা MCQ লগে লগে চল্ভ কৰিলোঁ. এণ্ড দ্য মোমেণ্ট উই ট্ৰাই টু ডু অল দিছ থিংছ, তেতিয়া সেই বস্তুটো ট্ৰিগাৰটো, সেই হাই এংজাইটিৰ ট্ৰিগাৰটো এটলিষ্ট ইউ উইল গেইন আ মোমেণ্টাম যে ইমানো এনেকুৱা নহয়, পাৰিছোঁ বস্তুটো মই. অ'কে, ট্ৰিগাৰিং ইভেণ্ট উইল ৰিডিউচ, ৰাইট.
acha, the daily recovery plan, recovery stack, you can follow this daily. Okay, so morning, use your if then planning to overcome the intense starting of friction by opening your books, bypass the brain's resistance at a jana chapter ulai lom, small steps at a lom, small steps at a time. Okay, by midday, deploy the psychological physiological sigh ukhalwa technique to up down korilu ukhalulu. You can practice this 5 to 6 times a day. Okay, whenever you feel like instant anxiety ahi ase baki eku kaam kora nai, physiological sigh to, it's one of the most trusted theories that will help you reduce anxiety in the moment. Okay, and also you all can start journaling. Okay, journaling কি হয় মই কৈছো, next suppose evening on আমি এটো values based action ACT, outside of studying, remind your brain that you are a complete human, not just a number. নিজৰ self worth to বঢ়াম আমি, অকল এক্সাম এটাই যে মোক ডিসাইড কৰিব সেইটো নহয় না, পজিটিভ self talk কৰিম আমি, manifest কৰিম বস্তু. okay, so this is how you all can overcome it. আচ্ছা, journaling কি হয় মই কৈছো, journaling is a way through which you will write down your emotions, মই কি ফিল কৰি আছো এতিয়া at the moment. At the end of the day, আমি এটো চাম যে what can I do to avoid this, or what can I do to not feel this anymore. Okay, when you write down your thoughts, 95% of the problems তাতে তোমালোকৰ solve হৈ যোৱা যেন লাগে. And also you all can talk to your peers, or you all can talk to your parents about it. Trusted মানুহ এজনৰ লগত তোমালোকে কথা পাতা বস্তুটো, the more you talk, the less you feel the burden. Okay, মই এটাও জানো যে ছ'চিয়েল মিডিয়াত আজিকালি বহুত কণ্টেণ্ট ওলাইছে which increases your anxiety. চ' এনেকুৱা এটা ইনচিডেণ্টত আমি এইটোও মনত ৰাখিব লাগিব যে আমি এংজাইটি ট্ৰিগাৰিং বস্তু কি কনজিউম কৰিছোঁ ইণ্টাৰনেটত, সেইটোও আমি চাব লাগিব. এনেকুৱা নহয় যে অকল ট্ৰিগাৰিং এংজাইটি ট্ৰিগাৰিং বস্তুৱে চাই আছোঁ, দেন উই আৰ এক্সপেক্টিং টু নট হেভ এংজাইটি. দেট উইল নট ৱৰ্ক. অ'কে, ইণ্টাৰনেটত কি আহি আছে কি নাহে সেইটো আমি চাব লাগিব ভালকে. ইণ্টাৰনেটটো চাইড কৰি পেলাই আমি প্ৰিপেৰেশ্যনত নিজৰ লাইক উই হেভ টু গেইন দ্য ফ'কাছ. অ'কে, নেক্সট চি, এক্সামটোহে ডিসরাপ্ট হৈছে, তোমাৰ পটেনশিয়ালটো নহয়. ৰিমেম্বাৰ, you were still a good student, you still are a good student, you will be a good student forever. Okay, এক্সামৰ শিডিউলটো বদলিছে যোনটো তোমালোকৰ হাততো নাই. ইট ইজ নট ইয়ৰ ফল্ট, বাট সি, you cannot control the bureaucratic system, but you possess the clinical tools to control your nervous system. নিজক কাম কৰি ৰাখিব পাৰাৰ আমাৰ কেপাচিটি আছে নে নাই? আছে. Okay, take back your focus, one breath, one value, and one action at a time. Right, and যেহেতু তোমালোকে যোনখিনি নিট এক্সপিৰিয়েঞ্চ আছে তেওঁলোকেতো ডক্টৰ হ'ব, ইউ অল শুড হেভ দেট মাচ অফ পেচেঞ্চ, আৰু সিমানখিনি নিজক আমি কেপাচিটি বনাব লাগিব যে ইন ফিউচাৰটো এনেকুৱা ষ্ট্ৰেছফুল চিটুৱেশ্যন যেতিয়া হয় when you are dealing with patients or dealing with your clients, then তোমালোকে এইখিনি momentum বা এইখিনি বস্তু তোমালোকে এনশ্যোৰ কৰিব লাগিব যে you are also surviving in that zone when you are actually put in a situation. Okay, so এইখিনি বস্তু তোমালোকে কৰা, obviously you will have a good impact on that. ভাল হ'ব তোমালোকৰ, and all the best to all the aspirants out there, be it NEET, be it JEE, be it UPSC, APSC, anybody. তোমালোকে just নিজৰ psychological demeanor to maintain কৰি ৰাখিবা. Okay, and if you all feel যে সেই বস্তুটো তোমালোকে পাৰা নাই, or you need more help coping up, please feel free to contact professionals. Okay, and try to stay calm in most of the situation. যোনটো বস্তু নিজৰ হাতত নাই সেই বস্তুটো কন্ট্ৰোল কৰিব ট্ৰাই কৰি লাভ নাই. ওকে, চ' নিজে বস্তুটো এনেকৈ এনশ্যোৰ কৰিব লাগিব যে আমি নিজক আমি সুস্থ ৰাখিছোঁ both physically and mentally, because your health, your mental health and physical health matters at the end of the day. যদি দুটা বস্তু বেলেঞ্চতে নাথাকে এক্সামটো দিবা কেনেকৈ, কি হ'ব এক্সামত সেইটো বাদ দিয়া. লাহে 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 মেক ইউৰ চেল্ফ ডেট মাচ অফ কেপেবল যে সাইকোলজিকেলি আৰু ফিজিকেলি মই ফিট হৈ আছোঁ, এক্সাম যেবাৰে দিওঁ মই দিম. Okay, so all the best to all the aspirants out there. I hope you have all had a productive session. This video was powered by Adhayan. So বাকি কেইজনমান ডাউটছ সুধিছিলে মোক লাইভত যে ছায়েন্সৰ ক্লাছ, ইংলিছ, চৰি য়েছ, অনলাইন বেটচ চামথিং সেনেকৈ কুৱেৰিজ তোমালোকৰ যি আছে, অফক'ৰ্ছ কমেণ্ট ছেকশ্যনত আমি পিন কৰি দিম বস্তুটো. ইয়ৰ কুৱেৰিজ উইল বি আনচাৰ্ড. ফাৰ্ডাৰ তোমালোকৰ কুৱেৰিজ থাকিলে you all can visit our center, and we can, you all have a talk with our faculties, and your doubts will be cleared. Okay, so see you all in the next live. Stay focused, stay blessed, and good luck for your exams. Bye bye.